উচ্চতম মাধ্যমিক পরীক্ষার আজি চারিগৰাকী কীৰ্তিমানে যোৰহাটৰ নাম উজ্বলাবলৈ সক্ষম হৈছে। তাৰ ভিতৰত দেৱজ্ঞান বৰদলৈ আমাৰ লগত উপস্থিত আছে। তেওঁ প্ৰজ্ঞা একাডেমীৰ পৰা দশম স্থান লাভ কৰিছে বিজ্ঞান শাখাত। পোনে পোনে মই দেৱজ্ঞান বৰদলৈ ওচৰলৈ যাবলৈ তোমাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি এই সফলতাৰ কাৰণে। কিমান ঘণ্টাকৈ পঢ়িছিলা আৰু কেনেকুৱা লাগিছে তোমাৰ আজি? হয়, ধন্যবাদ। মোৰ খুবেই ভাল লাগিছে। মই ভবা নাছিলোঁ যে স্থান এটা লাভ কৰিম বুলি। মই ভাবিছিলোঁ পৰীক্ষাটো দিওঁ, ভালকেই দিওঁ, কিন্তু ভবা নাছিলোঁ তেনেকৈ স্থান লাভ কৰিম বুলি। গতিকে স্থান এটা পাই পেলাই খুবেই মই আনন্দিত। আৰু মই তেনেকৈ ঘণ্টা হিচাপত পঢ়িম বুলি ভবা নাছিলোঁ। মানে আপোনাৰ ধৰক আমুকগিটা টপিক আজি পঢ়িম আৰু ভালকৈ পঢ়িম, নতুন কিবা এটা শিকিবলৈ পাম, তেনেকৈয়ে পঢ়িছিলোঁ নৰ্মেলকৈ দিনত। পৰীক্ষাৰ আগত অকণমান ঘণ্টাটো বঢ়াব চেষ্টা কৰিছিলোঁ, কিন্তু তেনেকৈ মই পঢ়া নাছিলোঁ। ভৱিষ্যতে কি হোৱাৰ তুমি মন আশা ৰাখি? মোৰ বায়'লজি লাইনত বেছি ইণ্টাৰেষ্ট, গতিকে মই বায়'লজি লাইনতে আগবাঢ়িম বুলি ভাবিছোঁ। কিন্তু আপোনাৰ দিওঁতে মই এণ্ট্ৰেঞ্চ এতিয়া সকলোখিনিয়ে দিম আৰু তাৰ ফলাফলৰ ওপৰতে মই সিদ্ধান্তটো ল'ম। তোমাৰ এই সফলতাৰ আঁৰত কাক কাক কৃতিত্ব দিবা তুমি সফলতাৰ কাৰণে? হয়, প্ৰথমতে মোৰ মা দেউতাক মই দিবই লাগিব কৃতিত্ব। আৰু তাৰপিছত আমাক আমাৰ যোনখন কলেজ প্ৰজ্ঞা একাডেমী, তেওঁলোকে সকলোবোৰ যোনখিনি নেচেচাৰী বস্তু সেইখিনি প্ৰভাইড কৰিছিলে, তেওঁলোকে সময়ো দিছিলে, বিশেষভাৱে মোক গুৰুত্বও দিছিলে। ইণ্ডিভিজুৱেলি ফোন কৰি পেলাই ধৰক আমুকত ডাউট আছে নেকি, তেনেকৈ ইম্পৰ্টেঞ্চো দিছিলে। আৰু লগতে মই প্ৰভিনেন্স ইনষ্টিটিউট বুলি এটা যোৰহাটত ইনষ্টিটিউট আছে, কোচিং ইনষ্টিটিউট, তাত কনচেপ্ট বিল্ডিঙৰ কাৰণেও ক্লাছ কৰিছিলোঁ কেইটামান এক্সট্ৰা, যোনটো এণ্ট্ৰেঞ্চৰ কাৰণে আৰু বৰ্ডৰ কাৰণেও অকণমান ইম্পৰ্টেঞ্চ দিয়ে। গতিকে তাৰটো মোক বিশেষভাৱে গুৰুত্ব দিছিলে, মোক এক্সট্ৰাকৈ সুধি মেলি আপোনাৰ সহায় যিখিনি লাগে সেইখিনি সহায় সাৰথি কৰিছিলে। গতিকে মোৰ চব কম্বাইন মিক্স এটা মানে এফৰ্ট গুণটো, আৰু মই নিজৰ লাষ্টত শেষভাৱে মই নিজেও এফৰ্ট দিছিলোঁ, যাৰ কাৰণে এইটো ফলাফল লাভ কৰিছোঁ বুলি মই ভাবিছোঁ আজি। পঢ়া শুনাৰ বাহিৰেও তোমাৰ কিহত ৰাপ আছিল? পঢ়া শুনাৰ বাহিৰেও মই এক্সট্ৰা কাৰিকুলাৰ সদায় কৰি থাকিবই বিচাৰিছিলোঁ। আৰু স্কুলৰ দিনৰ পৰাই মই এক বা নাচ তেনেকুৱা কৰি মই খুব ভাল পাইছিলোঁ, আৰু লগতে ছবি অঁকাৰো মোৰ ইণ্টাৰেষ্ট আছে। হয়, এয়া আছিল দেৱজ্ঞান বৰদলৈ। আৰু পিতৃ আছে আৰু পুত্ৰৰ আজি এই সফলতাৰ পিতৃ মাতৃ সদায় হাত থাকি আছে। আপুনি এগৰাকী কবি, আজি এই পুত্ৰৰ সফলতাৰ ক্ষেত্ৰত কি ক'ব? নমস্কাৰ। ভাল লাগিছে, খুবেই ভাল লাগিছে, আৰু অলপ আৱেগিকো হৈছোঁ। আৰু দ্বিতীয় কথা, কৃতিত্ব হিচাপে সম্পূৰ্ণ কৃতিত্ব মাককে দিব লাগিব, কাৰণ বহুখিনি ক্ষেত্ৰত তেওঁ সহায় সাৰথিখিনি ওলাই কৰিব নোৱাৰাৰ ভিতৰত। কিন্তু মই এজন দেউতাক হিচাপে তাৰ নৈতিক শিক্ষা আৰু তাৰ মানসিক স্থিতি যাতে দৃঢ় আৰু সবল হৈ থাকে আৰু এটা পৰিৱেশ প্ৰদান কৰিবলৈ চেষ্টা কৰা। আৰু আজিকালি শিক্ষাটো বহুত জটিলো হৈ পৰিছে, অ'ৰ পৰা তলৈ যোৱা, টিউচনলৈ অনা, টিউচনত থোৱা, তাহাঁতৰ কোচিঙলৈ নিয়া, এনেকুৱাখিনিত মই যিমান পাৰোঁ চেষ্টা কৰিছিলোঁ, সিমানেই। হয়, তেওঁ মাতৃ আছে যে বাল্য ভৱনৰ, তেওঁ এখন প্ৰতিষ্ঠিত বিদ্যালয়ত য'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিক্ষা গ্ৰহণ কৰিছিল। আজি পুত্ৰৰ এই সফলতাৰ ক্ষেত্ৰত আপুনি কি ক'ব আজি? হয়, নিশ্চয়কৈ আনন্দ অনুভৱ কৰিছোঁ, গৌৰৱ অনুভৱ কৰিছোঁ। আৰু মোৰ পুত্ৰই যথেষ্টখিনি সি মানে পঢ়া শুনা কৰিছিলে, কষ্ট কৰিছিলে আৰু ভাল ফলাফল এটা সি আশা কৰিছিলে আৰু আমিও আশা কৰিছিলোঁ। কিন্তু এনেদৰে স্থানপ্ৰাপ্ত হ'ব বুলি ভবা নাছিলোঁ, কিন্তু এটা ভাল ৰিজাল্ট কৰিব বুলি মনতে পুহি ৰাখিছিলোঁ। হয়, এয়া আছিল প্ৰজ্ঞা একাডেমীৰ পৰা বিজ্ঞান শাখাত দশম স্থানপ্ৰাপ্ত দেৱজ্ঞান বৰদলৈ। তেওঁ ভৱিষ্যতে বিভিন্ন আশা পুহি ৰাখিছে। দেৱজ্ঞান বৰদলৈৰ লগতে আৰু তিনিগৰাকী কৃতি শিক্ষাৰ্থীয়ে এইবাৰ স্থানপ্ৰাপ্তিৰে যোৰহাটৰ নাম উজ্বলাবলৈ সক্ষম হোৱা দেখা পোৱা গৈছে।